তিনিচুকীয়া জেলার ডুমডুমার সমীপর টিপুক চাহ বাগিচার জলকিয়া বস্তিত মঙ্গলবারে সংঘটিত হওয়া চাঞ্চল্যকর হত্যা আর ডকাইতি কাণ্ডর চাঞ্চল্য বর্তমানে অব্যাহত আছে। আজি ঘটনাস্থলীত স্নিফার ডগর সহায়ত আরক্ষীয়ে অপরাধীর ক্লু বিচারি অভিযান চলায় যদিও কোনো বিশেষ তথ্য বর্তমান পর্যন্ত লাভ কৰিবলৈ সক্ষম হোৱা নাই। আরক্ষীয়ে ফরেন্সিক টিমৰ সহায়ত ফিঙ্গারপ্রিন্টৰ অনুসন্ধান কৰাৰ ব্যৱস্থাও কৰিছে বুলি জানিবলৈ দিয়ে। স্বামী তথা দুই পুত্ৰ শাক পাচলি বিক্ৰী কৰিবলৈ বজাৰলৈ যোৱাৰ সময়তেই ডকাইতৰ এটা দলে মঞ্জু সিং নামৰ প্ৰায় 45 বছৰীয়া মহিলাগৰাকীৰ ঘৰত প্ৰৱেশ কৰি ডিঙি কাটি ঘৰৰ বয় বস্তু সকলো সামগ্ৰী লুটি নিয়াৰ দৰে ঘটনাৰ ফলত সমগ্র অঞ্চলটোতে এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। ঘটনাস্থলীত নিশা তিনিচুকীয়াৰ আৰক্ষী অধীক্ষক উপস্থিত হোৱাৰ লগতে আজি স্নিফাৰ ডগৰ সহায়ত তিনিচুকীয়া জিলা শীৰ্ষ আৰক্ষীৰ এটা দল উপস্থিত হৈ অনুসন্ধান চলায়। উল্লেখযোগ্য যে ডুমডুমা তথা ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলসমূহত কেইবামাহৰ পৰা ধাৰাবাহিকভাৱে অপৰাধজনিত ঘটনা সংঘটিত হৈ আহিছে। লক্ষণীয়ভাৱে ডুমডুমা আৰক্ষী থানাৰ এগৰাকী দক্ষ আৰক্ষী বিষয়াক মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দায়িত্বৰ পৰা আঁতৰাই ৰখাৰ পাছৰে পৰা এনেধৰণৰ অপৰাধজনিত ঘটনা অঞ্চলটোত সংঘটিত হৈ অহাৰ সন্দেহ কৰিছে ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে সচেতন ৰাইজে। বিগত মাহটোত ডুমডুমাত লুটপাট, ডকাইতি, হত্যাকাণ্ড, ATM লুট, ধন দাবী আদিৰ দৰে কেইবাটাও অপৰাধজনিত ঘটনা সংঘটিত হৈছে। যোৱাকালি ৰাতিও তদন্ত আৰম্ভ কৰিছোঁ, যোৱাকালি ৰাতিৰ পৰাই কৰিছোঁ। আৰু যোৱাকালি ৰাতি আমি হেৰি সোধপোছ কৰি ল'লোঁ, যি প্ৰবেবল হেৰি থাকে বা আমি দুজনমান মানুহক সাক্ষী পাইছোঁ যি নেকি কৈছে ইয়াৰ পিছফালে বাগানেদি তিনিজন মানুহ ওলাই গৈছে বুলি কৈছে। গতিকে সেইটোৰ হেৰিয়াত আজি আমি ডগ এপ্লাই কৰিছোঁ। ডগ এপ্লাই কৰি ডগৰ পৰা ট্ৰেকিং কৰিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ, কিন্তু ডগে ট্ৰেকিংটো ল'ব পৰা নাই, কাৰণ তেওঁলোকে কোনো বস্তু এৰি থৈ যোৱা নাই। আমি চাৰ্জ কৰিলোঁ গোটেইটো। আমি দেখিবলৈ পাইছোঁ যোৱাকালি এক হত্যাকাণ্ড হৈছে আমাৰ ডুমডুমাত, এজন মহিলাক, এগৰাকী মহিলাক হত্যা কৰি দিন দুপৰত ডকাইতি কৰা হৈছে। তাৰ এমাহ পূৰ্বে সেই অঞ্চলটোতেই, সেই স্থানতেই দিন দুপৰতে বজাৰ গাড়ী লুটা হৈছিলে, ডকাইত কৰা হৈছিলে প্ৰায় এমাহ ডেৰমাহ ধৰি। কিন্তু ডুমডুমাত আমাৰ যি অঞ্চলটো, বৃহত্তৰ অঞ্চলত কিন্তু ডকাইতৰ দৰে অপৰাধজনিত ঘটনাসমূহ বৃদ্ধি পাইছে। আৰু বৃদ্ধি হোৱা একমাত্ৰ কাৰণ মুখ্যমন্ত্ৰীৰ কি অজ্ঞাত কাৰণত যে আমাৰ ডুমডুমাৰ প্ৰশাসনে অচিজনক, ভাৰপ্ৰাপ্ত বিষয়াজনক কিয় তেওঁ বহাই থৈছে বা কি ধৰণে ব্যৱস্থা কি কৰিছে আমি বুজিবলৈ পৰা নাই। সেই যেতিয়াবা আমাৰ ইয়াত প্ৰশাসন যন্ত্ৰটো অলপ দুৰ্বল হৈ পৰিছে, যেতিয়াবা এই বিষয়াবিলাক নাই বুলি গম পোৱা হৈছে, তেতিয়াবা আমাৰ বিষয়া কম হৈছে, আমাৰ পুলিচৰ বেটেলিয়ান কম হৈছে, তেতিয়াবা কিন্তু এই ধৰণৰ ঘটনাবিলাক অতি বৃদ্ধি পাইছে।